করা হয়েছে আর নৃত্যটি পরিবেশন করিব রংসালি কালচারেল সেন্টার বিষ্ণুরি। হোক বা সেইটো ইলেকট্ৰিক এনাৰ্জিয়ে হওক বা যিটো এনাৰ্জিয়ে নহওক কিয়, তো সেইকাৰণে গাঁওবিলাকত আজি বহুত জাগা কমি গ'ল চুৰি কৰি ইলেক্ট্ৰিক যিটো জ্বলা সেইবিলাক আজিকালি কমি গ'ল। মই সকলোকো কৈছোঁ 100 টকা 200 টকা আমি দিম, এই পইচাটো চৰকাৰে পাব আৰু এই পইচাখিনিৰ দ্বাৰা আৰু অধিক আমাৰ যিটো বিদ্যুৎ বুলি ক'লে আৰু বেলেগ নাই, পাব্লিকে চৰকাৰ, চৰকাৰে পাব্লিক, ৰাইজক লৈয়ে চৰকাৰ, ৰাইজ নহ'লে আৰু চৰকাৰ কিয় লাগে, ৰাইজ যদি নাথাকিলে হয় ইয়াত বিদ্যুৎ। সিংহ ডাঙৰীয়া ইয়াত উপস্থিত নোডেল অফিচাৰ হিচাপে নিয়োগ হোৱা ৰণঞ্জয় জ্যোতি ভূঞা ডাঙৰীয়া, ইয়াত উপস্থিত বিদ্যুৎ বিভাগৰ বিষয়াসকল, সন্মানীয় গাঁওবুঢ়াসকল, শ্ৰদ্ধা ৰাইজ, আই মাতৃসকল, মই সকলোলৈ নমস্কাৰ জনাই কাৰণে মই বিভাগীয় কৰ্তৃপক্ষক ধন্যবাদ জনাইছোঁ। আমি ইতিমধ্যে দেখিবলৈ পাইছোঁ কি ভাৰত দেশখন বিদ্যুৎ উৎপাদন আৰু বিদ্যুৎ বিতৰণ ইয়াত যোৱা কেইবছৰত বহুত সফলতা অৰ্জন কৰিছে। ভাৰতৰ গাঁৱে ভূঞে চহৰে নগৰে সকলো অঞ্চলতে বিদ্যুৎ ইতিমধ্যে সংযোজন হৈছে আৰু আগতকৈ বহুত বেছি যিটো বিদ্যুতৰ প্ৰচলন সেইটো আমি কৰিবলৈ সক্ষম হৈছোঁ। আমাৰ সভ্যতাটো আধুনিকীকৰণ কৰা, আমাৰ সভ্যতাটো পৰিৱৰ্তন কৰাত বিদ্যুতৰ এটা ডাঙৰ অৰিহণা আছে আৰু সেই বিদ্যুতৰ কাৰণে আজি আমাৰ বিজ্ঞান প্ৰযুক্তিবিদ্যা, ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন সকলো দিশতে আমি আগবাঢ়ি যাব পাৰিছোঁ আৰু সেইকাৰণে এই কামটোত খুব ছিৰিয়াছলি দায়িত্ব লোৱাৰ কাৰণে মই বিদ্যুৎ বিভাগৰ আৰু এই বিভাগৰ লগত জড়িত বিভিন্ন বিভাগক মই ধন্যবাদ জনাইছোঁ। ভাৰতবৰ্ষখন বিশ্বৰ এখন শ্ৰেষ্ঠ দেশ হিচাপে গঢ়া এটা সপোন লৈ বিভিন্ন আঁচনি ৰচনা কৰিছে। 2047 চনৰ ভিতৰত এটা টাৰ্গেট লৈ পেলাই বিভিন্ন আঁচনিবিলাক ইতিমধ্যে তৈয়াৰ কৰা আৰু ৰূপায়ণ কৰাত বিভিন্ন কাম হাতত লৈছে। এই ক্ষেত্ৰত আমি সকলোৱে আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সপোন আৰু যিখিনি আঁচনি তেখেতে হাতত লৈছে সেইখিনি বাস্তৱত ৰূপায়ণ কৰাত আমি সকলো সহযোগ কৰিব লাগিব। আজি অসমত মুখ্যমন্ত্ৰীৰ দায়িত্ব লোৱাৰ পিছত আমাৰ সকলো আদৰৰ আৰু শ্ৰদ্ধাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও বিদ্যুৎ ক্ষেত্ৰই হওক, শিক্ষা ক্ষেত্ৰই হওক, কৃষি ক্ষেত্ৰই হওক আৰু প্ৰশাসনিক ক্ষেত্ৰই হওক সকলো ক্ষেত্ৰতে এটা নতুন দৃষ্টিভংগীৰে আগবাঢ়ি আহিছে য'ত 100% এটা এফেক্টিভ গভৰ্ণেন্স, সুশাসন এটা ব্যৱস্থা ৰাইজক দিব পৰা যায় আৰু সকলো ৰাইজক শাসনযন্ত্ৰৰ লগত জড়িত কৰাই এটা সম উন্নয়নৰ যিটো আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কৈছে সবকে সাথ সবকে বিকাশ, এই এজেণ্ডাৰে আগবাঢ়ি যাবলৈ সক্ষম হৈছে। অন্ধকাৰত থাকিব লগা হয়, সেইকাৰণে বিদ্যুৎ ব্যৱহাৰৰ ক্ষেত্ৰত আমি খুব মানে সাৱধানে আগবাঢ়ি যাব লাগিব। সমগ্ৰ বিশ্বত যিটো জলবায়ুৰ কথা আমি আলোচনা কৰিছোঁ, গ্ল'বেল ৱাৰ্মিং, আমি
পেপারে পত্রে নিউজে দেখিলে পাইছো যে আমার পৃথিবীকরণ যেটো তাপমান সেটো দিনে দিনে বাড়ি গৈছে। এবার প্রথম শুনিছো ইংল্যান্ডত হাওয়াই জাহাজ মানে হাওয়াই আড্ডাত উত্তরণ অবতরণ করিব পারা নাই, গরমের কারণে তাত যেটো রানওয়ে আছিলে সেটো গলি গৈছে। আমার তাতো আমি কেতিয়াবা কেতিয়াবা দেখিবলে পাও রাস্তার খোজকাঢ়ি গড়ে আলকাতরা বিলাক গলি থাকে রাস্তার। আমি শুনিছো যেবিলাক দেশত কেবছর মানলকে 28 ডিগ্রি 26 ডিগ্রি আছিলে, এই 1-2 বছরত সেই দেশ বিলাকত 38 ডিগ্রি 40 ডিগ্রি লৈ তাপমান বহুত মানে বেশি হয়ে গেছে। আমার অঞ্চল বিলাকত আমি দেখিবলে পাইছিল দুর্গা পূজার আগে আগে আমি গরম কাপড় মানে গাত লৈছিল, যোৱা বছৰটো গোটেই বছৰত বহুত জায়গাত আমি জেকেটে পিন্ধিবলৈ পৰা নাই, জেকেট আমাৰ কিনা কিনাই ৰৈ গৈছে, জেকেট কিনি পিন্ধিবই পৰা নাই। তাৰমানে আজিৰ সময়ত যিটো জলবায়ুৰ যিটো কথা, গ্লোবেল ৱাৰ্মিঙৰ যিটো কথা, এই কথাবিলাক আজি আমি সকলো শ্ৰেণীৰ ৰাইজে বুজিবলৈ সময় আহিছে যে এই সৌৰ জগত যিটো নেকি চলাৰৰ পৰা ইলেকট্ৰিক প্ৰডাক্ট কৰা, উইণ্ড পাৱাৰৰ পৰা ইলেকট্ৰিক প্ৰডাক্ট কৰা আৰু হাইড্ৰ ইলেকট্ৰিক, আমাৰ যিবিলাক থাৰ্মেল পাৱাৰ আছে সেইবিলাক আমি আৰু বহুত দিন চলাব নোৱাৰিম। এই থাৰ্মেল পাৱাৰৰ পৰা যিটো মানে আমাৰ জলবায়ুটো এফেক্ট কৰে এইটো আমাৰ কাৰণে ভাল কথা নহয়। আজি গ্লেচিয়াৰত সবে শুনিছে যিটো হাৰত বৰফবিলাক গলি আছে, এটা সময়ত মানে আমাৰ সমগ্ৰ বিশ্বৰ কাৰণে বহুত এটা ডাঙৰ এটা চিটুৱেশ্যন আহি আছে। আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এই ভাৰতবৰ্ষৰ চুকে কোণে সকলো অঞ্চলতে সকলো শ্ৰেণীৰ ৰাইজে যাতে উন্নয়নৰ যিটো পৰিৱেশ সেইটো যাতে ফিল কৰিব পাৰে ইয়াৰ কাৰণে বহুতখিনি কাম কৰিছে। এই বছৰ আমি দেখিবলৈ পালোঁ স্বাধীনতাৰ 75 বছৰৰ পিছত আদিবাসী মূলীয় আমাৰ চান্থালসকলৰ পৰাই এজন ভাৰতৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু ডাঙৰীয়ানি নিৰ্বাচিত হ'ল। আজি ভাৰতবৰ্ষৰ জাতি জনগোষ্ঠীৰ মাজত যিটো ব্যৱধান আছিলে, ধৰ্মৰ নামত যিটো ব্যৱধান আছিলে, এই সকলো শ্ৰেণী সকলো ব্যৱধান শেষ কৰি মোদী ডাঙৰীয়াৰ নেতৃত্বত এটা নতুন ভাৰত নিৰ্মাণ কৰা হৈছে য'ত সকলো অনুভৱ কৰিব যে এইখন আমাৰ ভাৰত। আৰু এইখিনি সময়ত আমাৰ সকলোৰে দায়িত্ব আহিছে কি আমি ভাৰতবৰ্ষ আগুৱাই নিয়াৰ কাৰণে নিজৰ ঘৰত নিজৰ গাঁৱত নিজৰ স্থানত থাকি কিঞ্চিত হলেও অৱদান আমি দিব লাগিব।